नमस्कार বন্ধুসকল আজি আপোনালোকৰ আৰু এটা নতুন ভিডিঅ'লৈ আগবাঢ়ি আছো বন্ধুসকল চাই থাকক ইয়াত স্ক্ৰীনত যিমান মাল দেখা পাইছে বহুত ধুনীয়া কোৱালিটিৰ হয় এইবিলাক বহুত দূৰৰ হয় আমাৰ মাল নহয় বাৰু তো একচুৱেলি মই পাঞ্জাৱত ইয়াতে ঘূৰিব আহিছোঁ ইয়াতে ছাগলীবিলাক দেখা পালোঁ ভাবিলোঁ এটা ভিডিঅ' কৰি আপোনালোকক দেখাওঁ তো বন্ধুসকল ইয়াতে বহুত ধুনীয়া ধুনীয়া কোৱালিটিৰ ছাগলী পোৱা যায় তো বেছি ভাল কোৱালিটিটো আমি ল'ব নোৱাৰোঁ কাৰণ ৰেটটো বহুত বেছি হয় আপোনালোকে গম পায় ইমান ৰেটত মালটো সবে কিনিব নোখোজে দুটা এটা মানুহ আছে তেনেকুৱা কিনিবৰ কাৰণে তো সিহঁতক আমি দিব নোৱাৰোঁ তো কারণ আমি আমি নিজে লৈ না যাও তো বন্ধুসকল এনেকুৱা যদি কারবার ছাগলি লাগে তেতিয়া মোৰ লগত কন্টাক্ট কৰিব পাৰে অৰ্ডাৰ কৰিলে মই এনেকুৱা ছাগলি দিবলৈ চেষ্টা কৰিম চাওক ইয়াত বহুত ধুনীয়া ধুনীয়া কোৱালিটিৰ ছাগলি আছে সব কোৱালিটিৰ লাগে আপোনাক সৰু ডাঙৰ সব কোৱালিটিৰ ছাগলি আছে চাওক আৰু কারবার এনেকুৱা ছাগলি লাগিলে স্ক্ৰীনশ্বট মাৰি মোক দিব পাৰে তো মই অৰ্ডাৰ লৈ নেক্সট টাইমত মই দিবলৈ চেষ্টা কৰিম চাওক বন্ধুসকল তো মই এতিয়া গুচি যাম আপোনাক গম পাই কালি পৰহি মই গুচি যাম তো ইয়াতে মই বেছি টাইম নাথাকো বাকী ফিমেলটো চাব আপোনালোকে বহুত ধুনীয়া কোৱালিটিৰ ফিমেল হয় বাকী সব মাল ভাল সব মাল হেলদি হয় আৰু ইয়াতে যিবিলাক এইবিলাক ছাইডত থাকে ৰাস্তাৰ ছাইডত তো ইয়াতে কিবা গছ চছ কিবা কিবি থাকে তো ইয়াতে দিবলৈ সুবিধা হয় তো কিয় হতা হে বহুত ধুনীয়া ধুনীয়া কোৱালিটিৰ ছাগলী আছে আপোনালোকে ল'ব পাৰিব তো বন্ধুসকল আজি এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব থেংকছ ফৰ ৱাচিং মাই ভিডিঅ' तेरा नजारा देखो कितना अच्छा नजारा है या गुलाबी माल है ये अच्छे से दिखा देती বহু ধুনীয়া কোৱালিটিৰ মাল আছে পানীও আছে ওচৰত চাব বন্ধুসকল আজি এইখিনি যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'।